নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এই ভিডিঅ'টোত আপোনালোকক দৰমহা সংক্ৰান্তীয় এটা অত্যন্ত ভাল খবৰ শ্বেয়াৰ কৰিব খুজিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ইনফৰমেশ্যনখিনি ভালদৰে জানি ল'ব লগতে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়োঁ ছাৰ বাইদেউসকল এইখন হৈছে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ ডাইৰেক্টৰ স্মৃতি সুৰঞ্জনা চেনাপতি বাইদেৱে প্ৰতিখন জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ ডিপুটি ইনস্পেক্টৰ অফ স্কুলছ ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি আৰু ইয়াৰ ছাবজেক্টটো হৈছে ৰিগাৰ্ডিং ছাবমিশ্যন অফ ফাৰ্ষ্ট চেলাৰী প্ৰপজেল ইয়াত এটা বিশেষ ৰেফাৰেন্স নাম্বাৰ দিয়া হৈছে যিটো এক আগষ্ট দুহেজাৰ চৌব্বিছ তাৰিখৰ এতিয়া এই চিঠিখন লাইন বাই লাইন পঢ়াৰ পৰিৱৰ্তে ইয়াৰ মূল কথাখিনি আপোনালোকক অতি চমুকৈ জনাই দিব খুজিছোঁ ইয়াৰ মূল কথাখিনি হৈছে যে কিছুদিনৰ পূৰ্বে অসমৰ বিভিন্ন শিক্ষানুষ্ঠানত সমগ্ৰ শিক্ষাৰ অধীনত আৰু ষ্টেট পুলৰ যি কৰ্মৰত শিক্ষকসকল আছিল শিক্ষক শিক্ষয়িত্ৰী আছিল কণ্ট্ৰেকচুৱেল তেওঁলোকক যি স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ জৰিয়তে ৰেগুলাৰ কৰা হৈছিল অৰ্থাৎ তেওঁলোকে যি ৰেগুলাৰ এপইণ্টমেণ্ট লাভ কৰিছিলে এই সংখ্যাটো আছিলে প্ৰায় পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছগৰাকী শিক্ষক অৰ্থাৎ লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী মিলি প্ৰায় পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে এই ৰেগুলাৰ এপইণ্টমেণ্ট লাভ কৰিছে এতিয়া মূল কথাটো হৈছে যে এই পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে যি তেওঁলোকৰ নিয়মীয়াকৈ দৰমহা লাভ কৰিব লাগিব সেই প্ৰচেছটো কৰিবৰ কাৰণে ফাৰ্ষ্ট চেলাৰী প্ৰপজেলটো প্ৰতিখন জিলাৰ পৰা ছাবমিট কৰিবৰ কাৰণে এই চিঠিখনৰ জৰিয়তে কোৱা হৈছে আৰু এই শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা পাঁচখন বিশেষ ডকুমেণ্ট বিচৰা হৈছে ফিন আছাম ডট ইন প'ৰ্টেলটোৰ জৰিয়তে ছাবমিট কৰিব লাগিব আৰু সেইকেইখন হৈছে সেই নিৰ্দিষ্ট শিক্ষকসকলৰ এপইণ্টমেণ্ট লেটাৰ জইনিং ৰিপ'ৰ্ট পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট মেডিকেল ফিটনেছ চাৰ্টিফিকেট আৰু তেওঁলোকে ইয়াৰ আগতে যি প'ষ্টত কণ্ট্ৰেকচুৱেল হিচাপে কৰ্মৰত হৈ আছিল সেই পষ্ট পৰা দিয়া ৰেজিগনেশ্যন লেটাৰখন দিব লাগিব যিটো এড্ৰেছ কৰা হ'ব লাগিব এম ডি এছ এছ এলৈ আৰু এই যি পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে ৰেগুলাৰ হিচাপে এপইণ্টমেণ্ট লাভ কৰিলে তেওঁলোকৰ প্ৰথম মাহৰ জইনিঙৰ পৰা প্ৰায় ছয় মাহলৈকে তেওঁলোকক প্ৰভিজনেল চেলাৰী বিভাগীয় যি নিৰ্দেশ আৰু নীতি নিয়মৰ মাজেৰে দিব পাৰি সেই নীতি নিয়মৰ মাজেৰে এই শিক্ষক শিক্ষয়িত্ৰীসকলক ছয় মাহৰ চেলাৰী প্ৰভিজনল চেলাৰী দিবৰ কাৰণে অনুমতি প্ৰদান কৰা হৈছে বুলি এই চিঠিখনৰ জৰিয়তে জনোৱা হৈছে গতিকে ছাৰ বাইদেউসকল ভিডিঅ'টোৰ জৰিয়তে এই গুৰুত্বপূৰ্ণ কথাখিনি অতি চমুকৈ জনাবলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ আপোনালোকে এই ইনফৰ্মেশ্যনখিনিৰ পৰা উপকৃত হ'ব পাৰিব যদিহে উপকৃত হোৱা বুলি ভাবে অনুগ্ৰহ কৰি আপোনালোকৰ এটা বহুমূলীয়া মন্তব্য প্ৰকাশ কৰিব লগতে ভিডিঅ'টো আপোনালোকৰ চিনাকী শিক্ষক বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিছোঁ ধন্যবাদ